প্রিয় শিক্ষার্থী সকল, আপনার সকলকে এই ভিডিও পাঠটিলে মই আন্তরিক শুভেচ্ছা জানাইছো। আজির পাঠত আছে আপনার স্নাতক প্রথম সন্ন্যাসিকৰ শিক্ষা বিষয়ৰ প্রথম কাকতৰ অধ্যায় নম্বর 10, শিক্ষা দর্শন হিসাবে অস্তিত্ববাদ বা এক্সিস্টেন্সিয়ালিজম এজ এ স্কুল অফ ফিলসফি। আমি এই পাঠটোৰ জড়িয়তে জানিবলৈ চেষ্টা কৰিম অস্তিত্ববাদ মানে কি, এই অস্তিত্ববাদৰ মূল যিবোৰ মৌলিক নীতি নীতিসমূহ কি, আৰু এই অস্তিত্ববাদে শিক্ষাৰ ক্ষেত্ৰত কেনেকৈ প্ৰভাৱ বিস্তাৰ কৰিছে বা কেনেকৈ দিশ নিৰ্দেশনা দিছে। এতিয়া প্ৰথমে আহকচোন আমি চাওঁ এই অস্তিত্ববাদ যে স্কুল অফ ফিলসফি, এই পাঠটি গ্ৰহণ কৰি আমি কি কি কথা শিকিব পাৰিম। আমি এই ভিডিঅ' পাঠটিৰ জৰিয়তে শিকিব পাৰিম, আমি অস্তিত্ববাদৰ সংজ্ঞা দিব পাৰিম, আমি অস্তিত্ববাদৰ যিবোৰ মৌলিক নীতি সেইবোৰ আমি বৰ্ণনা কৰিব পাৰিম, আমি অস্তিত্ববাদক শিক্ষাৰ দৰ্শন হিচাপে ব্যাখ্যা কৰিব পাৰিম, আৰু আমি অস্তিত্ববাদে আধুনিক শিক্ষাত কেনেকৈ প্ৰভাৱ বিস্তাৰ কৰিছে বা কেনেকৈ প্ৰভাৱান্বিত কৰিছে সেই সম্পৰ্কে বুজিব পাৰিম। প্ৰথমে আমি জানিবলৈ চেষ্টা কৰোঁ কনচেপ্ট অফ এক্সিষ্টেন্সিয়েলিজম অৰ্থাৎ অস্তিত্ববাদৰ এই ধাৰণাটো সম্পৰ্কে। শিক্ষাৰ্থী বন্ধুসকল, আপোনালোকে নিশ্চয় শুনিছে আমাৰ বিশ্বত দুখন মহাযুদ্ধ হৈ গৈছে, প্ৰথম বিশ্বযুদ্ধ আৰু দ্বিতীয় বিশ্বযুদ্ধ। এই দুইখন বিশ্বযুদ্ধৰ মানৱ সভ্যতাত অনেক দুৰ্বিষহ সংকট, দুৰ্বিষহ দুৰ্যোগ আৰু বহু লোকৰ হানি বিঘিনি কৰি পৃথিৱীখনক এক আতংকময় এক অৰাজক পৰিৱেশৰ সৃষ্টি কৰিছিল, যাৰ ফলত মানৱতা বিলুণ্ঠিত হৈছিল আৰু ব্যক্তিৰ যি অস্তিত্ব সেই অস্তিত্ব সম্পূৰ্ণ বিপদাপন্ন হৈছিল। গতিকে যেতিয়া ব্যক্তিৰ অস্তিত্ব বা ব্যক্তিৰ যি ৰূপ বা ব্যক্তিৰ যি নিজৰ মনৰ ইচ্ছা বা ব্যক্তিৰ মনৰ ভাৱ বা ব্যক্তিৰ মনৰ বা ব্যক্তিৰ যি ব্যক্তিগত ৰূপৰ যি স্বৰূপ, সেই স্বৰূপ যেতিয়া অস্তিত্বহীন হৈ গৈছিল এই যুদ্ধৰ ভয়াৱহতাৰ মাজত, তেতিয়া এক নতুন দৰ্শনৰ মানুহৰ মাজত উপমুখনি দিছিল, সেইটো হৈছে এক্সিষ্টেন্সিয়েলিজম বা অস্তিত্ববাদ। এতিয়া এই অস্তিত্ব বুলি কওঁতে বা এক্সিষ্টেন্স বুলি কওঁতে এই ধাৰণাটোৱে কৈছিল যে মানুহৰ অস্তিত্বটোৱে হৈছে পৃথিৱীৰ প্ৰথম আৰু প্ৰধান কাম, কাৰণ তাতকৈ ডাঙৰ কথা আৰু বেলেগ একো থাকিব নোৱাৰে। ব্যক্তি বা মানুহৰ যদি অস্তিত্বই পৃথিৱীত নাথাকে, তেনেহ'লে বাকী আমি যিবোৰ বিজ্ঞান সভ্যতা উন্নতিৰ কথা কৈছো সেই সকলোবোৰ অৰ্থহীন কথা। সেইকাৰণে অস্তিত্ববাদীসকলে বা যিসকলে অস্তিত্ব মানৱ অস্তিত্ব বা ব্যক্তিৰ অস্তিত্ব বা ব্যক্তিৰ মানে ব্যক্তিত্বৰ যিবোৰ বৈশিষ্ট্যৰ অস্তিত্ব, তাৰ গুৰুত্ব, তাৰ বিকাশ, এইবোৰৰ ওপৰত গুৰুত্ব দিয়ে, তেওঁলোকে সেই ব্যক্তিক প্ৰাধান্য দি গুৰুত্ব দি সমাজত বা পৃথিৱীত এক নতুন দৰ্শনৰ আমাৰ সন্মুখত উপস্থাপন কৰিছিল। ইয়াকে আমি কি বুলি কওঁ, অস্তিত্ববাদ বুলি কওঁ। এতিয়া এই অস্তিত্ববাদত ৰাষ্ট্ৰতকৈ ব্যক্তিক বেছি গুৰুত্ব দিয়া হৈছে। এই অস্তিত্ববাদত বুদ্ধিক কৰি মানুহৰ যিটো শৰীৰ বা মানৱ যিটো আমাৰ যিটো মানুহৰ যিটো অস্তিত্ব সেইটোত বেছি গুৰুত্ব দিয়া হৈছে, আৰু প্ৰকৃতি বা প্ৰকৃতিতকৈ যিখন আমাৰ এই বস্তুগত জগত সেই জগতখনক বেছি গুৰুত্ব দিছে। সেইকাৰণে অস্তিত্ববাদে যিহেতু মানুহৰ অস্তিত্বৰ ওপৰতেই সৰ্বাধিক গুৰুত্ব আৰোপ কৰে, আৰু এই মানুহৰ যিটো ব্যক্তিত্ব বা ব্যক্তিৰ যি ব্যক্তিগত বৈশিষ্ট্য বা ব্যক্তিৰ যি স্বৰূপ বা ব্যক্তি সত্তা, এই সত্তাৰ বিকাশ, তাৰ স্বতন্ত্ৰতা, তাৰ সম্পূৰ্ণতা বা তাৰ স্বনিৰ্ভৰশীলতা, এই গোটেই কথাবোৰেই হৈছে অস্তিত্ববাদৰ মূল বিষয়। আৰু সেই অস্তিত্ববাদে সেইবোৰ কথা বিৰোধিতা কৰে, যেনে ঔদ্যোগিককৰণ বা বিজ্ঞান বা যিবোৰ আমাৰ বস্তুনিষ্ঠতা, বৈজ্ঞানিক বস্তুনিষ্ঠতা, এই কথাবোৰৰ প্ৰতি তেওঁলোকে সেইকাৰণে বিৰোধিতা কৰিছে। কাৰণ এই যিবোৰ ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউচনেই হওক বা বিজ্ঞানৰ উন্নতিতেই হওক বা বিজ্ঞানৰ বস্তুনিষ্ঠতাই মানৱীয় যিবোৰ গুণ, মানৱীয় যিবোৰ সত্তা, সেইবোৰক নাইকিয়া কৰি মানুহক এই উদ্যোগ বিজ্ঞান এইবোৰৰ আহিলা হিচাপেহে আচলতে প্ৰক্ষেপ কৰাৰ তেওঁলোকে বিৰোধিতা কৰিছে। এই যে অস্তিত্ববাদৰ ফিলচফি, তাৰ মূল
উইটুকদা আছিল সোরেন কার্কিগার্ড একজন ডেনিশ ফিলোসফার, তার উপরেও ফ্রান্সর জ্যাঁ পল সার্ট্রে, কার্ল জেসপার্স, রেনহোল্ড নিবুর, এই সকল হয়েছে ব্যক্তি যিসকলে এই অস্তিত্ববাদ বিশ্বযুদ্ধৰ পিছত মানুহৰ যি ব্যক্তিৰ সংকট, ব্যক্তিৰ ৰুচি অভিৰুচি বা ব্যক্তিৰ স্বতন্ত্ৰতাত আহি পৰা যি বাধা, এইবোৰৰ বিপৰীতে ব্যক্তিৰ স্বতন্ত্ৰতা, ব্যক্তিৰ স্বতন্ত্ৰ বিকাশ, ব্যক্তিৰ নিজস্ব সৃষ্টিশীলতাক গুৰুত্ব দি তেওঁলোকে এই অস্তিত্ববাদৰ যি দৰ্শন, এই দৰ্শন আমাৰ সন্মুখত দাঙি ধৰিছে। এতিয়া এই অস্তিত্ববাদৰ মূল এজাম্পশ্যনছ, মূল কথাবোৰনো কি কি, বা তেওঁলোকে কোনবোৰ কথাক সত্য বুলি গ্ৰহণ কৰিছে? তেওঁলোকে কৈছে যে, অস্তিত্ববাদীসকলে কৈছে যে পৃথিৱীত চেণ্টাৰ অফ এক্সিষ্টেঞ্চ হৈছে মানুহ। অৰ্থাৎ পৃথিৱীত কোনো পূৰ্ব নিৰ্ধাৰিত মূল্যবোধ, কোনো নীতি নিয়ম বা কোনো প্ৰি ডিটাৰমাইণ্ড কোনো চেটআপেই পৃথিৱীত পাৰ্মানেণ্ট নহয়। তেওঁলোকে কৈছে যে মানুহেই হৈছে মূল কেন্দ্ৰবিন্দু, মানুহ, মানুহৰ অস্তিত্ব বা ব্যক্তি বা ব্যক্তিৰ অস্তিত্ব, ব্যক্তিৰ বৈশিষ্ট্য, এই গোটেই কথাবোৰেই হৈছে অস্তিত্ববাদৰ মূল কথা। আৰু তেওঁলোকে এটা খুব গুৰুত্ব দিছিল যে জীৱনৰ অৰ্থৰ ওপৰত খুব গুৰুত্ব দিছিল। অৰ্থাৎ অস্তিত্ববাদীসকলে কৈছে যে কেৱল মানুহে খাই বৈ জীয়াই থকাটোৱেই এটা জীৱন নহয়, জীৱনক অৰ্থপূৰ্ণ কৰি তোলা, অৰ্থাৎ অৰ্থপূৰ্ণ কৰি তোলা বুলি কওঁতে ক'ব বিচাৰিছে যে মানুহে নিজৰ যি বৈশিষ্ট্য, নিজৰ যি গুণ, যি প্ৰতিভা, তাক বিকাশ কৰি এক সাৰ্থক পূৰ্ণ জীৱন কটোৱাৰ কথাটোহে তেওঁলোকে কৈছে। এক অৰ্থহীন উদ্দেশ্যবিহীন জীৱন কটোৱাৰ কথাটো তেওঁলোকে গুৰুত্ব দিয়া নাই। তেওঁলোকে আৰু এটা কথা কৈছে যে মেনছ এক্সিষ্টেঞ্চ ইজ মোৰ ইম্পৰ্টেণ্ট দেন হিজ এছেঞ্চ। ইয়াৰ অৰ্থটো হৈছে যে মানুহ যেতিয়া জন্ম হয় তেতিয়া মানুহে শূন্যৰ দৰে একো, মানুহৰ একো লৈ পেলাই বা একো পূৰ্ব নিৰ্ধাৰিত কথা লৈ পেলাই মানুহ নাহে। মানুহে জন্মৰ পিছত নিজেই নিজৰ পচন্দ বা নিজৰ ৰুচি অভিৰুচি বা নিজৰ চিন্তা বা নিজৰ যি আগ্ৰহ, সেই সকলোবোৰ প্ৰকাশৰ মাধ্যমেদি নিজেই নিজৰ জীৱন বা নিজেই নিজক গঢ়ি তোলে, সমাজ গঢ়ি তোলে, নিজক গঢ়ি তোলে। সেইকাৰণে কৈছে যে এক্সিষ্টেঞ্চ ইজ মোৰ ইম্পৰ্টেণ্ট দেন এছেঞ্চ। তাৰপিছত অস্তিত্ববাদে আৰু এটা কথা ক'ব বিচাৰিছে যে মেন কেনট একচেপ্ট দ্য ৰেডিমেড কনচেপ্ট অফ এক্সিষ্টেঞ্চ। অৰ্থাৎ আদৰ্শবাদীসকলে যিদৰে কৈছিল যে আমাৰ জীৱনৰ মূল কৰ্তব্যই হৈছে বা মূল লক্ষ্যই হৈছে যে পূৰ্বে নিৰ্ধাৰিত যিবোৰ মূল্যবোধ, যিবোৰ অতি উন্নতৰ মূল্যবোধ, যেনে সত্য, শিৱ, সুন্দৰ, গতিকে এজন মানুহৰ জন্ম হোৱাৰ পিছত জীৱনৰ মূল লক্ষ্য বা সাৰ্থকতা হৈছে এই সত্য বা এই শিৱ, এই সুন্দৰমক উপলব্ধি কৰা বা বুজি পোৱা। কিন্তু অস্তিত্ববাদীসকলে ইয়াৰ বিৰোধিতা কৰিছে। তেওঁলোকে কৈছে যে মানুহে কেতিয়াও কোনো ৰেডিমেড পূৰ্ব নিৰ্ধাৰিত জীৱন ধাৰণ বা পূৰ্ব নিৰ্ধাৰিত নীতি নিয়ম মূল্যবোধত পাণ খাব নালাগে, কাৰণ মানুহ জন্মতেই স্বাধীন। আৰু যিহেতু জন্মতেই স্বাধীন, গতিকে মানুহৰ নিজস্ব স্বতন্ত্ৰতা বা নিজস্ব স্বাধীনতা থাকিব লাগে নিজেই নিজৰ ভৱিষ্যত গঢ় দিয়াৰ ক্ষেত্ৰত। এই ক্ষেত্ৰত কোনো পূৰ্ব নিৰ্ধাৰিত প্ৰভাৱ বা পূৰ্ব নিৰ্ধাৰিত কোনো ধৰণৰ ফ্ৰেমৱৰ্ক তেওঁলোকে মানি ল'ব বিচৰা নাই। এতিয়া আমি চাওঁ কি কি মৌলিক নীতিৰ কথা এই অস্তিত্ববাদে আমাৰ সন্মুখত দাঙি ধৰিছে। গতিকে আমি পূৰ্বতে যিখিনি কথা আলোচনা কৰিছোঁ, সেই কথাখিনি আচলতে মূল কথা, আৰু তাৰ ভিত্তিতেই আমি ফাণ্ডামেণ্টেল প্ৰিন্সিপল বা মৌলিক যিবোৰ নীতি অস্তিত্ববাদৰ, সেইখিনি আমি চাব পাৰোঁ। প্ৰথম হ'ল, প্ৰথমটো যিটো খুব গুৰুত্বপূৰ্ণ মৌলিক নীতি হৈছে যে এক্সিষ্টেঞ্চ প্ৰায়ৰ টু এছেঞ্চ। অৰ্থাৎ আমি পূৰ্বতেই কৈছোঁ যে মানুহৰ অস্তিত্বতকে পৃথিৱীৰ কোনো পূৰ্ব নিৰ্ধাৰিত মূল্যবোধ বা কোনো সত্য বা কোনো কথা বা ধাৰণাই সত্য হ'ব নোৱাৰে। গতিকে মানুহৰ অস্তিত্ব আৰু এই অস্তিত্বটো কেনেকৈ হ'ব লাগিব, মানুহ কেনেকৈ উদ্দেশ্যবিহীনভাৱে নহয়, মানুহে নিজৰ ব্যক্তিসত্তাৰ যিবোৰ বৈশিষ্ট্য, ব্যক্তিৰ যিবোৰ বৈশিষ্ট্য বা ব্যক্তিৰ যিবোৰ পচন্দ, ব্যক্তিৰ যিবোৰ আগ্ৰহ,
ব্যক্তির নিজস্ব সৃষ্টিশীলতাৰে নিজকে প্ৰস্তুত কৰি তোলা বা নিজকে সজাই তোলাৰ যি মানুহৰ স্বাধীনতা বা যি ক্ষমতা বা যি প্ৰতিভা, সেইখিনিৰ কথা ইয়াতে কৈছে। গতিকে এক্সিষ্টেঞ্চ মানুহৰ সেই যি অৰ্থপূৰ্ণ অস্তিত্বই হৈছে মূল কথা, কিন্তু কোনো পূৰ্ব নিৰ্ধাৰিত সত্য বা পূৰ্ব নিৰ্ধাৰিত মূল্যবোধ বা পূৰ্ব নিৰ্ধাৰিত কোনো ফ্ৰেমৱৰ্ক কেতিয়াও বা এই মানুহৰ অস্তিত্বতকৈ ডাঙৰ হ'ব নোৱাৰে। সেইকাৰণে তেওঁলোকে কৈছে যে মেন ইজ ফ্ৰী টু ক্ৰিয়েট হিজ এছেঞ্চ, অৰ্থাৎ মানুহে কেনেদৰে জীৱন যাপন কৰিব, নিজৰ জীৱনটো কেনেকে সজাব বা নিজকে কেনেকে লৈ সুখী হ'ব, এই গোটেই কথাবোৰ কোনো পূৰ্ব নিৰ্ধাৰিত ভাৱে কোনো ইয়াক ঠিক কৰি দিব নালাগে। মানুহৰ সেইখিনি স্বতন্ত্ৰতা আছে, স্বাধীনতা আছে। মানুহে যিহেতু শূন্যৰে জন্ম হয়, গতিকে মানুহে নিজকে পৰিপূৰ্ণ কৰিবলৈ তেওঁ নিজৰ যিখিনি বৈশিষ্ট্য আছে, নিজৰ যিখিনি গুণ আছে, সেইখিনিক লৈ যাতে তেওঁ নিজৰ এচেঞ্চ ক্ৰিয়েট কৰিব পাৰে। অৰ্থাৎ কি ভাল, কি বেয়া, কি প্ৰয়োজন, কি অপ্ৰয়োজন, কোনটো গুৰুত্বপূৰ্ণ, কোনটো অগুৰুত্বপূৰ্ণ, কোনটো সত্য, কোনটো অসত্য, এই কথাবোৰ মানুহে নিজেই সৃষ্টি কৰি ল'ব পাৰিব। আন এটা গুৰুত্বপূৰ্ণ কথা অস্তিত্ববাদী সকলে কৈছে যে কণ্টিনজেঞ্চি অফ হিউমেন লাইফ, অৰ্থাৎ আমাৰ মানৱ জীৱনৰ কিছুমান আকস্মিকতা আছে, যেনে আমাৰ দুখ আছে, আমাৰ অনিশ্চয়তা আছে, আমাৰ সংশয় আছে, আমাৰ মৃত্যু আছে, এনেধৰণৰ যিবোৰ কণ্টিনজেঞ্চি বা আকস্মিকতা আছে, এইবোৰ আমাৰ জীৱনৰ পাৰ্ট এণ্ড পাৰ্চেল, অৰ্থাৎ অবিচ্ছেদ্য অংগ। সেইকাৰণে অস্তিত্ববাদী সকলে এইটো ক'ব বিচাৰিছে যে মানুহে এই কথাবোৰ খুব বুজি উঠা দৰকাৰ, আৰু মানুহে মৃত্যুক যিটো সত্য, সেই সত্যক মানুহে ভাল পাবলৈ শিকাটো দৰকাৰ। আৰু সেইবাবে মানুহে এক অৰ্থপূৰ্ণ জীৱন যাপন কৰা আৰু এক অৰ্থপূৰ্ণ কাৰণত মৃত্যু হোৱাটোক লৈ মানুহে গৌৰৱান্বিত কৰিব লাগে। আৰু মানুহে উদ্দেশ্যবিহীনভাৱে এটা দীৰ্ঘ জীৱন কটোৱাতকৈ এক উদ্দেশ্যপূৰ্ণ জীৱন কটোৱাৰ ওপৰতহে গুৰুত্ব দিব লাগে। তাৰোপৰি অস্তিত্ববাদীসকলে আন এটা গুৰুত্বপূৰ্ণ মৌলিক নীতি তেওঁলোকে আমাৰ আগত দাঙি ধৰিছে যে মানুহ হৈছে অনিৰ্দিষ্টভাৱে মুক্ত, মানুহ দায়বদ্ধ। অৰ্থাৎ এইটোৱেই ক'ব বিচাৰিছে যে মানুহক কোনো ৰাষ্ট্ৰ, কোনো নীতি নিয়ম, কোনো মূল্যবোধ বা কোনো পূৰ্ব ভিত্তিক ধাৰণাৰ ভিত্তিত মানুহক বন্দী কৰি ৰখাটো বা মানুহক বান্ধি পেলোৱাটো বা মানুহৰ জীৱনক সীমাবদ্ধ কৰি পেলোৱাটো কেতিয়াও মানি ল'ব নোৱাৰি। গতিকে অস্তিত্ববাদীসকলে কৈছে যে মানুহ হৈছে অসীমভাৱে স্বাধীন, ফ্ৰী, আৰু মানুহ দায়বদ্ধ। এইকাৰণেই দায়বদ্ধ কাৰণ পৃথিৱীত অকল ব্যক্তি বা মানুহেই নাথাকে, পৃথিৱীত আৰু বহু কিবা কিবি থাকে। গতিকে এই গোটেইবোৰৰ লগত মানুহে সামঞ্জস্যপূৰ্ণ জীৱন কটাবলৈ হ'লে মানুহে অৰাজকতাৰ মাজত নহয় এক দায়িত্বশীল জীৱন কটাব লাগিব। গতিকে আমি আমাৰ এই আলোচনাৰ পৰা বুজিলো যে অস্তিত্ববাদ হৈছে এক নতুন দৰ্শন, 20 শতিকাৰ এক নতুন দৰ্শন, যি দুখন বিশ্বযুদ্ধই মানৱ জীৱনলৈ অনা তিক্ততা আৰু ব্যক্তিৰ অস্তিত্বৰ প্ৰতি অনা ভাবুকি বা ব্যক্তিৰ ব্যক্তিত্বৰ বা ব্যক্তিৰ যি ব্যক্তি সত্তাক নিষেধ কৰাৰ বিপৰীতে ব্যক্তি সত্তাক উজ্জ্বলিত কৰি, ব্যক্তি সত্তাক গৌৰৱান্বিত কৰি, এই ব্যক্তি সত্তাৰ স্বাধীনতা, স্বতন্ত্ৰতা আৰু এই ব্যক্তি সত্তাৰ নিজস্ব ৰূপত নিজকে সজাই লোৱাৰ যি পৰিৱেশ বা যি কথা, সেই কথাখিনি অস্তিত্ববাদত প্ৰতিফলিত হৈছে। প্ৰিয় শিক্ষাৰ্থীসকল, আমি আহক পৰৱৰ্তী আমি পাঠত চাওঁ কেনেকৈ এই অস্তিত্ববাদে শিক্ষাৰ ক্ষেত্ৰত প্ৰভাৱ বিস্তাৰ।